Hi friends, welcome to my YouTube channel. I am going to show you a new recipe vlog. I am going to post it for you. How can I do this recipe? How can I do this recipe? How can I do this recipe? I am going to show you a new recipe. I am going to show you a new recipe. I am going to show you a new recipe. আৰু এতিয়া মই এটো মিক্সিত এখিনি মাৰি লম। এতিয়া মই এখিনি ৰুটিখিনি মিক্সিত মাৰি ললো এয়া সব। এতিয়া মই মিক্সিং বলত এখিনি ঢালি লম। আৰু লগতে মই লৈছো এটা মিডিয়াম সাইজৰ পিয়াজ সৰু সৰু কাটি লৈছো দুটা কেঁচা জলকীয়া অকণমান আদাৰ পেষ্ট অকণমান লাই শাক অকণমান ধনিয়া আৰু অকণমান নৰসিংহৰ পাত এটাইখিনি মই ইয়াতে দি দিম আপোনালোকে কিবা পাচলি থাকিলে ইয়াও দিব পাৰিব মই যিহেতু আমাৰ মানুহ কম সেইকাৰণে মই এইবিলাক ইমান দিয়া নাই মই আটাইখিনি ইয়াতে দি দিম আৰু লগতে মই ইয়াত দিম অকণমান জিৰা গুড়ি অকণমান জলকীয়া গুড়ি বেছি কুটমান হিং মতে নিমখ আৰু লগতে দিম অকণমান বেকিং পাউডাৰ আৰু লগতে দিম মই কেইচামুচমান বেচন প্ৰায় 4-5 চামুচৰ জোখত মই বেচন দিছো আৰু লগতে মই ইয়াত দিম 2 চামুচমান কৰ্ণফ্লৰ এনেকৈ কৰ্ণফ্লৰ নহ'লে পিঠাগুড়িও ব্যৱহাৰ কৰিব পাৰে আৰু পিঠাগুড়ি নহ'লে ময়দাও আপোনাকে দিব পাৰে এতিয়া এই আটাইখিনি মই ভালদৰে মিলাই ল'ম এতিয়া মই ইয়াতে পানী দি দিম পানী দি এখিনি মই ভালদৰে মিলাই ল'ম এখিনি আমাৰ ফচি হৈ গ'ল এখিনি খুব ধুনীয়াকৈ মই মিলাই ল'লোঁ আৰু এইখিনি মই এতিয়া পকৰি নিচিনাকৈ মানে নবনাই এইখিনি অকণমান কাম কৰি দিলোঁ বেছি পানী নিদিলোঁ মই আৰু এইটো এটা মই অলপ ৰাউণ্ডীয়া বল টাইপৰ এটা শ্বেপ দি দিম দেখিবলৈও ভাল হ'ব খাবলৈও ভাল লাগিব এইদৰে মই বনাই যাম আটাইখিনি মই এইদৰে বনাই ল'ম এতিয়া আমাৰ এইকেইটা বনোৱা হৈ গৈছে এতিয়া মই এইকেইটা ফ্ৰাই কৰি ল'ম এইকেইটা ভাজিবৰ কাৰণে এতিয়া মই গেছত কেৰাহী এখন পাতি দিলোঁ আৰু ইয়াত মই ইতিমধ্যে তেল দি দিলোঁ তেলখিনি গৰম হৈছে এতিয়া মই ইয়াতে এইকেইটা ভালদৰে কম জুইত ৰঙচুৱাকৈ ভাজি ল'ম এয়া এইকেইটা আমাৰ এতিয়া ৰঙচুৱা হৈ গৈছে এয়া চাওক এতিয়া বাকী এইকেইটা নমাই ল'ম মই আৰু বাকী কেইটাও এইদৰে ফ্ৰাই কৰি ল'ম এয়া মই আটাইখিনি এতিয়া ফ্ৰাই কৰি ল'লোঁ এয়া চাওক
খুব ধুনিয়া রঙচা হৈছে এয়া এতিয়া আমাৰ ৰুটিৰ পকৰি ৰেডি হৈ গ'ল এদৰে থাকি যোৱা ৰুটিৰে আপোনালোকেও পকৰি বনাই খাই চাবচোন খুব ধুনিয়া টেষ্ট হয় খাবলৈ আৰু এয়া আপোনালোকে ৰাতিপুৱা চাহৰ লগত বা গধূলি চাহকাপৰ লগত ইয়াৰ আমেজে সুকীয়া যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আকৌ এটা নতুন ৰেচিপি ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই